আজি মাংস পাইছো, দালি বটা পাইছো, ভাত পাইছো, খাই ভাল লাগিছে, ভাল লাগিছে খাই কিনি। আপোনালোকে যে আমি দুখীয়া মানুহক এনেকে সহায় কৰিছে, ভাল লাগিছে খাই। ঠিক আছে, ধন্যবাদ। আৰু জানি ভগৱানৰ ওচৰত আশা কৰোঁ আলোচনী দিয়ে। नमस्कार, डेमोक्रेसी लाइव आपन सकुके स्वागत। आपन लोग सकुए गम पाई डेमोक्रेसी लाइव और मरमलैंड वेलफेयर सोसाइटी तरफ आम कोविड क्लिनिक जी का क्राइसिस कोविड समय जीखिन मानुर असुविधा आज जी निशा मानुर कारण आम सदा एक्टा क्षुद्र मानने सहयोग आगे सहे आम आज गुवाहाटी माजमजिया भंगाघर जी उरणिया खेतु आए उरणिया खेतु तलत आसो इते आम मैं आईता एगी आए आईता कथ पातीम तखे अलरेडी आम कई दिनों तखे ऊर आखिते आमार सहयोग ग्रहण कर বাইদেউ কেনেকুৱা লাগিছে? ভাল লাগিছে খাই কিনি। আপোনালোকে যে আমি দুখীয়া মানুহক এনেকে সহায় কৰিছে, ভাল লাগিছে খাই। ঠিক আছে, ধন্যবাদ। আৰু জানি ভগৱানৰ ওচৰত আশা কৰোঁ আলোচনী দিয়ে। আজি মাংস পাইছো, দালি বটা পাইছো, ভাত পাইছো, খাই ভাল লাগিছে। ঠিক আছে, আপোনালোকেতো এতিয়া এতিয়া কি আপোনালোকে এই অৰুণে হেতু তলতে থাকে নেকি, ৰাতিও থাকে নেকি? ৰাতি নাথাকো, ৰাতি নাথাকো, ভাড়া ৰুম আছে তাতে থাকো। দিনত হ'লে আকৌ আপোনালোকে ইয়ালৈ কিয় গুচি আহে? পুৱাই গুচি আহোঁ 6টা বজাত, মালিকখিনি ভাড়াৰ কাৰণে কাম কাম কৰি থাকে, কাজিয়া কৰি থাকে, সেইকাৰণে গুচি আহোঁ, কামো নাপাওঁ, আহি কিনি বহি বহি গুচি যাওঁ। এতিয়া লকডাউন হৈছে, কাৰ্ফিউ হৈছে, হয়নে? এই সময়ততো একচুৱেলি মানে মানুহ ভিতৰত থাকিব লাগে। আপোনালোকে যে এনেকৈ বাহিৰত বহি থাকে, আপোনালোকৰ কোনোবা পুলিচ বা কোনোবা চৰকাৰৰ মানুহে কিবা ছাৰ এইটো ভয় নকৰোঁ ছাৰ কিবা কয় নেকি? একো তেলে কোৱা নাই, আগলৈ নাজানো আৰু কিবা কয় যদি। ঠিক আছে, ধন্যবাদ। আপোনালোকে দেখিছে নিশ্চয় গুৱাহাটীত এনেকুৱা বহুত অসহায় মহিলা হওক বা অসহায় পুৰুষ মানে বহুত এতিয়াও এনেকৈ ৰাস্তা পথে আমি ঘূৰি থকা দেখা পাওঁ। তেখেতলোক কিছুমানে আগতে হাজিৰা কাম কৰিছিলে, কোনোবা মানুহৰ ঘৰত কাম কৰিছিলে, এই কোভিডৰ সময়ত তেখেতলোকৰ সেই সুবিধাসমূহ নাইকিয়া হৈ গৈছে। তেখেতলোকে ভাড়াঘৰ থাকে, ভাড়াঘৰ থাকিলে তেখেতলোকে ভাড়া দিব নোৱাৰে কাৰণে তেখেতলোকৰ মালিকে বহুত ধৰণৰ হাৰাশাস্তি কৰে কাৰণে তেখেতলোকে এই দিনত কিবা এটা পাওঁ নেকি বুলি এই এনেকুৱা ধৰণৰ উৰণীয়া হেতু বা কোনোবা মন্দিৰৰ কাষত তেখেতলোকে ৰৈ কৰে। মানুহৰ কিমান সমস্যা হয়, গতিকে সেই সমস্যা আমি অলপ অন্তৰৰে অনুভৱ কৰাৰ সামান্য প্ৰয়াস কৰিছোঁ। স্কুলৰ কাৰণে কিছু খাদ্য তৈয়াৰ কৰি আনিছোঁ আমি। অৱস্থা খৰাপ একদম, ঘৰৰ কোনো উপায় নাই আৰু খোৱা দাৱা বহুত কষ্ট চলি আছোঁ। এই যিসকলে ইজনে সিজনক যিটো মনোবল দিব লাগে সেই মনোবলটো দিব লাগিব, আৰু যিসকল নিশকায় মানুহ আছে যিসকলে এতিয়া সজাগ হোৱা নাই তেখেতলোকক সজাগ কৰিব লাগিব বুলি মই ভাবোঁ। তাৰমানে আমাৰ ডেমক্ৰেচি লাইফৰ মৰমলেণ্ড এন জি অ'ৰ ফালৰ পৰা আমি যিমানখিনি পাৰোঁ সিমানখিনি আমি কৰিছোঁ। ঠিক কাৰোবাক সহায় কৰিবলৈ ধনী হোৱাৰ প্ৰয়োজন নাই, আৰু আমি গোটেই অসমখনক সহায় কৰিব নোৱাৰোঁ, কিন্তু আমি এজনকতো পাৰোঁ। এই ধৰণৰ আমি এটা আত্মবিশ্বাসী মন বা উৎসাহেৰে এই মানুহখিনিৰ যিটো ভোকৰ এটা সংগ্ৰাম, কাৰণ তেওঁলোকে
খাদ্য যোগাৰ কৰাটো দূৰৰ কথা, খাদ্য বনাই খোৱাটো দূৰৰ কথা, এইখিনি সময়ত যথেষ্ট সমস্যা হয়। সেইকাৰণে ভাবিছোঁ যে আমি সামান্য পৰিমাণে আমি চাৰিজনক পাঁচজনক বা দুইজনকতো আমি কৰিব পাৰোঁ, সেই কামখিনি আমি কৰিছোঁ। আৰু এইটো কৰি আমাৰ কেৱল নহয়, আমি সকলোকে কথাটো অনুৰোধ জনাব বিচাৰিছোঁ, সকলোৱে নিজৰ নিজৰ প্ৰান্তত কোভিড প্ৰটকল মানি চলি এইদৰে এই অসহায় লোকসকলক এমুঠি অন্ন তেওঁলোকে বহুত দিব নোৱাৰে, অলপটো দিব পাৰে। আৰু যিসকলে নিজে ফিল্ডত গৈ যোৱাৰ অসুবিধা আছে তেওঁলোকক আমি অনুৰোধ জনাইছোঁ, ডেমক্ৰেচি লাইভ মৰমলাইন ৱেলফেয়াৰ ছ'চাইটিৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে, আপোনালোকৰ সেই মনৰ ইচ্ছা আমাৰ যদি পূৰণ কৰিব পাৰে, আপুনি আমাৰ লগত উপস্থিত থাকিব পাৰে আৰু উপস্থিত থাকি এইদৰে এই ৰাইজৰ সেৱা আপোনালোকে কৰিব পাৰে। আমি হাজিৰা কৰি খাওঁ, হাজিৰাও নাপাওঁ, নোৱাৰাকৈ কাম চাম নহয়। আৰু এতিয়া লকডাউন চিজন, এতিয়া মানুহৰ কৰোণাৰ কাৰণে যাবও নিদিয়ে।